হয় নিশ্চয়কৈ ক'ব লাগিব ৰাজ্যত যি নেৰানেপেৰা বৰষুণৰ ফলত যি বানৰ যি তাণ্ডৱ, সেই তাণ্ডৱৰ ফলতেই এতিয়া বৰ্তমান দৰং জিলাটো এনেকৈ বানে তাণ্ডৱ চলাইছে। মই এই মুহূৰ্তত বৰ্তমান উপস্থিত আছোঁ দৰং জিলাৰ যি কাছুমাৰী সোণালী গাঁৱত। এই গাঁৱৰ যি ধনশিৰি নৈ যি বাঢ়নী পানী, সেই বাঢ়নী পানীৰ ফলতেই আজি বহুতৰ ঘৰ যাৰ যোৱা পথত, আৰু আমি পোনে পোনে টাইম এইটৰ দৰ্শকক প্ৰতিটো মুহূৰ্তত আপোনালোকক খবৰ দি যাবলৈ চেষ্টা কৰিছোঁ। আৰু এইখন গাঁৱৰ যি ৰাস্তা ঘাটেই হওক বা গৰাখহনীয়া সমস্যাই হওক বা বিভিন্ন ধৰণৰ সমস্যা, আৰু ইয়াৰে ওচৰতে যি ঘৰসমূহ আছে সেই ঘৰসমূহ এতিয়া ধনশিৰি নৈৰ যি বাঢ়নী পানী, সেই বাঢ়নী পানীৰ ফলত এতিয়া যা গৈছে। আৰু আমি পোনপটীয়াকৈ টাইম এইটো দৰ্শকসকলক দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ। আমি কাছমাৰী সোণাৰী গাঁৱৰ আমাৰ এই ধনশিৰি নদীৰ গৰাখহনীয়ে আমাৰ বহুত ক্ষতি কৰিছে। আগতেও আমাৰ এনেকুৱা আহিছিল, আমাৰ ইয়াতে এটা বান্ধ দিব লগা কথা আছিল, কিন্তু বান্ধটো হোৱা নাই। কোনে কি কৰিলে আমি গম নাপাওঁ। এতিয়া আমাৰ প্ৰশাসনেও আমাক কোনো সুবিধা দিয়া নাইকে, গতিকে আমাৰ ৰাস্তা ঘাট নাই, মানুহবিলাকে আমাৰ ছাত্ৰ ছাত্ৰীবিলাক স্কুলতো যাব নোৱাৰে, কলেজত যাব নোৱাৰে। আৰু আমাৰ অলৰেডি দুটা তিনিটা ঘৰ এতিয়া গৰাখহনীত পৰি গৈছে, আৰু দুটা তিনিটা পৰিব বুলি পৰা বুলি কোৱা যায়, কাৰণ গতিকে আমাৰ বেছি দূৰ নাই, দুই এক মিটাৰমান দূৰত আছে। আৰু ইফালে আমাৰ খেতি পথাৰবিলাকো ডুবি আছে, এইফালেও পানী যাই আছে, ছয় সাত ছয় এইফালে পৰাই 20-30 বিঘামান মাটি আমাৰ ধনশিৰি নদীত পৰিব বুলি কোৱা যায়। গতিকে ইয়াৰ দ্বাৰা আমাৰ বহুত ক্ষতি হৈ আছে। প্ৰশাসনক, দলগাঁও প্ৰশাসনক আমি এইটো অনুৰোধ কৰিছোঁ যে যাতে আমাক এতিয়া অলপমান সহায় কৰে, কি আমাৰ বান্ধৰ ব্যৱস্থা কৰি দিয়ে আৰু আমাৰ ৰাইজৰ মানুহবিলাকক চায়। এইটো আমাৰ কল্যাণ গাঁও পঞ্চায়ত নাই, আমাৰ কল্যাণ গাঁও পঞ্চায়তৰ পৰা আমাক একো সুবিধা দিয়া নাই, যেতিয়া আমি ক'ব নোৱাৰোঁ, আমাক একো দিয়া নাই, কাৰণে এতিয়া আমাৰ বহুত অসুবিধা হৈ আছে। নাই অহা, একো কোনো অহা নাই, নাই প্ৰশাসনৰ কোনো মানুহ অহা নাই আমাৰ ইয়াতে। চৰকাৰক কি আহ্বান জনাব? চৰকাৰক এইটো আহ্বান জনাওঁ যে গতিকে আমাৰ এই ৰাইজক যাতে সহায় কৰে, যাতে যিখিনি ক্ষতি হৈছে এতিয়া আৰু যাতে ক্ষতি নহয়, এইটোৰ কাৰণে আমি আহ্বান জনাইছোঁ যে কেইটা প্ৰডাকশ্যন দি ফালে আমাক যাতে সহায় সাহায্য কৰে। আছিল এই বান্ধটো হ'ব লাগে, বান্ধটো দিলে আমাৰ অলপ সুবিধা হ'ব, নদীটো অলপ ঘূৰিব, কিন্তু এই বান্ধটা নাদিলে আমাৰ ইয়াত থাকাই নাযাব আৰু, আৰু এই সোণাৰী সেইটো ভাঙি আৰু বহুতখিনি যাব আৰু। এই বান্ধটো দিলে আগতে দিব কথা আছিল, এই বান্ধটো নাদিয়াৰ পৰাৰ কাৰণে আমাৰ এইটো এনেকুৱা হ'ল, ঘৰ বাৰী নদীত পৰিল, MLA আহি চোৱা নাই, MLA সেয়া খালি ভোটটো লাগে, কিন্তু এই যে বানপানী হৈ আছে MLAটো কোনো খোজ খবৰ লোৱা নাই। কমচে কম 400-500 মানুহ আছে। ধনশিৰি আমাক বহুতখিনি ক্ষতি কৰিছে, বাৰী ঘৰ বহুতবিলাক ভাঙিও পেলাইছে, আৰু আমাৰ খেতি বাতি বহুতবিলাক নষ্ট কৰিছে। আমাৰ ধান খেতি এতিয়া কাটিব নোৱাৰা হৈছে, বানপানীৰ তলত পৰি আছে। সেইকেইটোৱে আমি ৰাইজৰ পৰা কৈছোঁ যে এইটো আমাক সুবিধা কৰি দিব লাগে। হয় নিশ্চয়কৈ ক'ব লাগিব ৰাজ্যত যি নেৰানেপেৰা বৰষুণৰ ফলত যি বানৰ যি তাণ্ডৱ, সেই তাণ্ডৱৰ ফলতেই এতিয়া বৰ্তমান দৰং জিলাটো এনেকৈ বানে তাণ্ডৱ চলাইছে। মই এই মুহূৰ্তত বৰ্তমান উপস্থিত আছোঁ দৰং জিলাৰ যি কাছুমাৰী সোণালী গাঁৱত। এই গাঁৱৰ যি ধনশিৰি নৈ যি বাঢ়নী পানী, সেই বাঢ়নী পানীৰ ফলতেই আজি বহুতৰ ঘৰ যাৰ যোৱা পথত, আৰু আমি পোনে পোনে টাইম এইটৰ দৰ্শকক প্ৰতিটো মুহূৰ্তত আপোনালোকক খবৰ দি যাবলৈ চেষ্টা কৰিছোঁ। আৰু এইখন গাঁৱৰ যি ৰাস্তা ঘাটেই হওক বা গৰাখহনীয়া সমস্যাই হওক বা বিভিন্ন ধৰণৰ সমস্যা, আৰু ইয়াৰে ওচৰতে যি ঘৰসমূহ আছে সেই ঘৰসমূহ এতিয়া ধনশিৰি নৈৰ যি বাঢ়নী পানী, সেই বাঢ়নী পানীৰ ফলত এতিয়া যা গৈছে। আৰু আমি পোনপটীয়াকৈ টাইম এইটো দৰ্শকসকলক দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ।